Hello guys, welcome back to my channel. Aji ami ahisu trade fair ot aru jot hoy ase Maniram trade center jontu ase he tate ami ahisu aru moi prothom bar ahisu yate iman bhal lagise ahibine moi aji mor friend gangu tar sat hina aru priya logot ahisu aru yate putine ne bostu pae moi khali eku nikinilu moi just golu aru furi tu khalu তো আপোনালোকক দেখুৱাই আছো আগতে ভিডিও ব্লগ এহেতে ঢেৰ বজাৰ কৰিলে তো বডক ভিডিওটো আৰম্ভ কৰো Okay, yeah, this is Hina. This is the Kundona type. This is actually Boru style. Boru style. I have a traditional I have a style. এখন দোকানত যেটো বস্তু আমি হাতে উঠাইছো হেতু দেখিছে এটা পিঠি মালিশ কৰিব পাৰি তো গাঙ্গৈ মোক কৰি দিছে পিঠি মালিশ বেলে আৰাম লাগিছে আৰু মই হেদিনা কলেজৰ পৰা আহি ডাইৰেক্ট ট্ৰেড ফেয়াৰ আহিছিলো তো মই একদম পিঠি মানে মালিশ কৰি ভাল লাগি গ'ল তেনেকে এটা মেচিনো পাইছিলো তেনেকে ঢেৰ বস্তু থাকে ভাল লাগি যায় গঙ্গুয়ে কিনিছে চাকু ঘৰত তাই ঘৰলৈ লৈ গৈছে চাকু তাই বেলেগ বেলেগ ষ্টাইলৰ চাকু চাইছে এখন চাকে ঘৰত নিব আমি যাব সময় হৈছে তো জুৱাৰ আগতে ফটো মাৰিব খুজিছো তো মই হিনাক ডাইৰেকশন দিছো দেখিছেনে মই কৈছো এনেকে এনেকে ফটো মাৰিবি হেবিলা কৰি থাকোতে ভিডিও ললে মনে মনে মই গম নপোৱাকে তো হেয়াই আৰু আপোনালোকে যদি ভিডিওটো চাই ভাল পাইছে দেন লাইক শেয়ার আৰু সাবস্ক্রাইব কৰিব নাপাহৰিব